একুশ ডিসেম্বর 2018, সময় দুপরিয়া 1:25। হঠাৎ আহিল এটা দুঃখবর, দীপালী বরঠাকুর আর নাই। কাহানিও উভতি নহা বাটেরে চিরদিনের বাবে গুছি গলগৈ ককিলকণ্ঠী গায়িকা দীপালী বরঠাকুর। যোৱা শনিবাৰৰ আমাৰ নামকৰা হস্পিটেলত আইচিউত ভৰ্তি কৰা হৈছিলে। হঠাৎ তেওঁ অসুস্থ হ'ল আৰু শ্বাস প্ৰশ্বাস ৰোগত আক্ৰান্ত হ'ল আৰু হোৱাৰ লগে লগে আমি এম্বুলেঞ্চত বাইদেউক লৈ আহিলোঁ আৰু আনি ইয়াত আইচিউত ভৰ্তি কৰাইছিলোঁ। যোৱা শনিবাৰৰ পৰা আজিলৈকে বাইদেউক যিমান পাৰোঁ আমাৰ নামকৰা হস্পিটেলে গোটেইখিনি শুশ্ৰূষা কৰিছিলোঁ, কিন্তু আজি হঠাৎ বেছি অসুস্থ হ'ল আৰু অসুস্থ হোৱাৰ লগে লগে বাইদেউক আমি আইচিউতে গোটেইখিনি ট্ৰিটমেণ্ট কৰা হৈছিলে, কিন্তু 1:25 বাইদেউ শেষ নিশ্বাস ত্যাগ কৰে। দীপালী বাইদেউৰ মৃত্যুত এটা যুগৰ অৱসান। 77 বছৰ বয়সত চিৰদিনৰ বাবে গুচি গলগৈ ককিলকণ্ঠী গায়িকা দীপালী বৰঠাকুৰ। দীপালী বৰঠাকুৰৰ মৃত্যুত শোক প্ৰকাশ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব দীপালী বাইদেউৰ, ঘোষণা কৰিলে সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী নবকুমাৰ দলে। ফালৰ পৰা বাইদেউক আমি ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য কৰাৰ বাবে আমি ইতিমধ্যে আমাৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আজিৰ দিনটো আমাৰ অসমবাসীৰ বাবে অতি দুখৰ দিন। চিকিৎসকে সেই ভয়ানক খবৰটোৰ ঘোষণা কৰাৰ লগে লগেই অসংখ্য গুণমুগ্ধৰে ভৰি পৰিল চিকিৎসালয় চৌহদ। সকলোৰে চকুত চকু পানী, তেওঁৰ গীত শুনিয়েই ডাঙৰ হৈছে অসমৰ নৱপ্ৰজন্ম। খবৰটো যেন মানি ল'ব পৰা নাই কোনোৱে। উচুপি উঠিল সংগীত শিল্পী তৰালী শৰ্মা, সূৰ্য দাসকে ধৰি বহুজন। নিজ ভগ্নীক চিৰবিদায় জনাবলৈ আহি ভাগি পৰিল দীপালী বাইদেউৰ জ্যেষ্ঠ তথা কনিষ্ঠ ভগ্নী। এইটো মানুহজনী আছিলে, আজি আমাৰ একেবাৰে শূন্য হৈ গ'ল আৰু। এয়া ডাঙৰ বাইদেউ, একেলগৰ বাইদেউ, আমি দুজনী একেলগৰ, তাৰমানে একেলগৰ ডাঙৰ। ইমান দিন পৰি আছে বিচনাত, গৈ থাকোঁ, কিন্তু আজিতো এনেকুৱা খবৰ এটা পালোঁ ন, উপায় নাই। দীপালী বাইদেউৰ কণ্ঠত প্ৰাণ পাই উঠা জোন ঢলে জোনালীতে গীতটিৰ ৰচক মুক্তিনাথ বৰদলৈৰ পুত্ৰও উচুপি উঠিল। দীপালী মোৰ ভণ্টিৰ নিচিনা, তাই জোন ঢলে যোনধৰণে জোনালীতে তৰাৱতীক চাই চিকিমিক হাতী ফুটি গুচি যায়, সেই গানটোৰে তাই বিখ্যাত বিখ্যাত সেই গানটো তাই যিজনে ৰচনা কৰিছিল তেওঁৰ নাম মুক্তিনাথ বৰদলৈ, তেওঁ মোৰ দেউতা। দীপালীয়ে আমাৰ ঘৰত গাই সেই গানটো শিকিছিল। স্নায়ুৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ কণ্ঠ হেৰুৱাই পেলোৱা বাইদেউ জীৱনত যুঁজি যুঁজি জীয়াই আছিল। জীৱনক ভালপোৱা মানুহজনী আজি হাৰ মানি গ'ল নিয়তিৰ ওচৰত। চিৰদিনৰ বাবে হেৰাই গ'ল দীপালী বাইদেউ। সেই ভয়ংকৰ সংবাদটো পায়েই এতিয়া চিকিৎসালয়ত ভিৰ কৰিছে অসংখ্য লোকে। নিশ্চয় আজি এটা যুগৰ অৱসান ঘটিল, আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ এটা অনুষ্ঠান বুলি ক'ব লাগিব দীপালী বৰঠাকুৰ। আৰু যাক মই গান শুনি এবাৰ ওচৰৰ পৰা চাবৰ মন আছিল, প্ৰত্যেকজন শিল্পীৰ কাৰণে অসমৰ আইকন বুলি ক'ব লাগিব। আশা নাই, আচলতে একো ক'বলৈ শব্দ নাই। যিটো মাত শুনি, যিটো মাত শুনাৰ লগে লগে অসমখন দেখা পাওঁ, যিটো মাত শুনাৰ লগে লগে জীয়াই থাকিবৰ এটা প্ৰেৰণা, যিটো মাত শুনাৰ লগে লগে অসমলৈ সঁচাকৈ অসমীয়া গান গাবলৈ উৎসাহ আৰু প্ৰেৰণা পাওঁ, সেই মাত কেতিয়াবাই নাইকিয়া হৈছিল যদিও তেখেত আছিল, সেইটোৱে এটা বৰ ডাঙৰ আশা। দীপালী বাইদেউৰ জীৱন লগৰী চাহটোৰ দৰে লাগি থকা বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱা যেন আজি নিৰ্বাক, কাৰ সৈতে পাৰ কৰিব সময়। উচুপি উঠিল বাইদেউৰ লগতে থকা পৰিচাৰিকাগৰাকীও। বেলতলাৰ নিজ ঘৰখনলৈ আজি লৈ যোৱা হ'ল বাইদেউৰ নশ্বৰ দেহ। শনিবাৰে নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হ'ব দীপালী বাইদেউৰ। দীপালী বাইদেউৰ গীতত আছিল অসমৰ মাটিৰ গোন্ধ। দীপালী বাইদেউৰ কণ্ঠই, দীপালী বাইদেউৰ গীতে অজস্ৰজনক প্ৰেৰণা যোগাইছিল গীত গাবলৈ, গীত শুনিবলৈ, গীতক বুজিবলৈ। দীপালী বৰঠাকুৰৰ যি গৰিমা, অসমৰ শাশ্বত সাংস্কৃতিক পূজাৰী,
অলপ সময় যাক ভূপেন রায় অলংকার করে গেছে, কণ্ঠরুদ্ধ কোনো সু গায়কর প্রভাত আনিব পরা অথচ নগোয়া এটি অমর গীতর বাবে মই যেন এটি সুধা কণ্ঠ হম বলে কই থৈ গেছে সেই দীপালী বরঠাকুর। গতিকে অসমে দুঃখ পাইছে, শোকস্তব্ধ অসম। কায়িকভাবে দীপালী বাইদেউ আমার মাজত না থাকিলেও তেওঁর কণ্ঠ আমার সৈতে থাকিব, প্রতিজন অসমিয়ার সৈতে থাকিব। প্রতিজন অসমিয়াই কোকিল কণ্ঠী গায়িকা দীপালী বরঠাকুরক জিয়াই রাখিব লাগিব। ব্যুরো রিপোর্ট, DY365।